Rajor Barota Lukohoma Homostri Prati Panel Prostut Kuribulus of Bizon Netamontri Daito, Kailo Homostri, Sesto Karchokotare, Alusakuri, Akil Kuribulaki of Prati Panel, Borbeta Rukokras, her Homostri, Dumitrolog, Edigo Bizepie. Rajor Hikabo, Nagrikot, Hongkuni, Dol Hongkoton of Protibat, Protus Kuribulat for Homaruki, Dohmar Sopra, Kabolabot, Baluke, Hokuaruki, Constable Vikras of Tibatil, Tanat Kondua Guest, Lati, Hazukuribuni. APCC সভাপতি ভূপেন বৰা সহ তিনি কংগ্ৰেছ নেতাক সিআইডিৰ সমন বিৰোধী দলপতি দেৱব্ৰত হৈকিয়া আৰু কাৰ্যকৰী সভাপতি জাকিৰ হোসেন সিকদাৰলৈ সমন জাৰি কৰিছে সিআইডিয়ে ভাৰত জৰো ন্যায় যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ অভিযোগ তিনি কংগ্ৰেছ নেতাৰ বিৰুদ্ধে জিআই ঠকালৈ অসমত বাল্য বিবাহ হবলৈ নিদিয়াৰ হুংকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুছলিম বিবাহ বিচ্ছেদ পঞ্জীয়ন আইনক লৈ সদনত অগ্নি শৰ্মা মুখ্যমন্ত্ৰী ক্ষুব্ধ বিরোধীর সদন ত্যাগ মুখ্যমন্ত্রীর মন্তব্যর প্রতিবাদ লোকসভা নির্বাচনের প্রাক্কালত দুদিনিয়া ভ্রমণসূচীরে পুনৰ অসমলৈ প্রধানমন্ত্রী নরেন্দ্র মোদী 8 মার্চত কাজিরঙা সাফারি 9 মার্চত যোরহাটত উন্মোচন করব বীর লাচিতর সুউচ্চ প্রতিমূর্তি